নমস্কাৰ মানুহ সকল, কি খবৰ আপোনালোকৰ? আশা কৰো আপোনালোক সকলো ভালে আছে। আৰু আজি আপোনালোকলৈ কি লৈ আহিছো ধেমালিখিটো গম পাইছে আৰু ভিডিঅ'টো দেখিও গম পাইছে। আজি আচলতে আপোনালোকলৈ মই কৈছিলোঁ যে বনাই আছো বুলি চাদৰ মেখেলা, সেই চাদৰ মেখেলাযোৰৰ ভিডিঅ' লৈ আহিছোঁ এযোৰ। আৰু ইযোৰৰ ভিডিঅ' আহি আছে বাৰু, দি আছোঁ আপোনালোকক। আৰু সেই কাপোৰযোৰ বনাবৰ কাৰণে একদম এইকেইটা বস্তু লৈ লৈছোঁ, দেখিছে? এইকেইটা পেলাই থৈছোঁ, দেখিছেনে? বস্তুখিনি আচলতে বনাই আছিলোঁ, ভাবিলোঁ ভিডিঅ' এটাতো কৰোঁ আপোনালোকক দেখাবলৈ, আপোনালোকে পাছত সুধিব কাপোৰযোৰ কেনেকৈ বনাইছিলোঁ, কি কি লাগিছিলে ন, সেইকাৰণে ভিডিঅ'টো আচলতে আপোনালোকৰ কাৰণে মানে কৰিয়ে ৰাখিলোঁ। আৰু সেই কাপোৰযোৰ বনাবৰ কাৰণে প্ৰথমতে এয়া হোৱাইট কালাৰ থ্ৰী ডিয়ে মই বাস্কেট ডিজাইন কৰিছোঁ ফুলপাহ, আৰু হোৱাইট কালাৰ থ্ৰী ডি লৈছোঁ। এইটো আউটলাইন কৰা ফেব্ৰিকৰ থ্ৰী ডি পায়, 25 ৰুপিজ লয় এটা। কিন্তু এই কাপোৰযোৰত বহুতখিনি থ্ৰী ডি লাগিলে, খুব বেছি ধুনীয়া লাগিছে। আচলতে নিজৰ লগত কথা, কিমানটো আপোনালোকে ফুল দিয়ে তাৰ ওপৰত নিৰ্ভৰ কৰি বস্তুবিলাক খৰচ হয়। আৰু মই চাদৰখনত পূৰা হেভিকৈ দিছোঁ, মেখেলাখনতো হেভিকৈ দিছোঁ, সেইকাৰণে অলপ লাগিছে থ্ৰী ডি। আৰু আপোনালোকে সুধিব পাৰে নহয় ধুলাই গুচি যাব নেকি, ধুলাই গুচি নাযায়। কিন্তু আপোনালোকে ৰ'দত দিব, যিমান শুকাই বস্তুটো সিমানে লাষ্টিংটো ভাল হয়, ভালকৈ শুকাব লাগে মানে বস্তুটো, মানে ফেব্ৰিকখিনি। আৰু এইপিনে ৰঙা এই কাটি কাটি থোৱা ফুলখিনি লগাইছোঁ, এইখিনি আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। আপোনালোকে লেচ পাৰি বুলি মাৰি দিলে আহিয়ে যায় ফ্লিপকাৰ্টত, পাই যাব। যদি পাৰো বাৰু মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম। আৰু ক'ৰ ক'ৰ পৰা চাই আছে কমেণ্ট কৰি এটা জনাব আৰু। আৰু আপোনালোকে ইমান ধুনীয়া ধুনীয়াকৈ কমেণ্টবিলাক কৰিছে নহয় মই আগৰ ভিডিঅ'টো সোধোঁতেনে ক'ৰ ক'ৰ পৰা মই ভিডিঅ' চাই বুলি, আৰু চবেই ইমান ধুনীয়া ধুনীয়াকৈ কৈছে, সকলোকে বহুত বেছি ধন্যবাদ। এনেকৈ মৰম দি যাব, আপোনালোকৰ মৰম পাই থাকিলে ময়ো একদম ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকিবলৈ সাহস পাই থাকোঁ আৰু। আৰু যিসকলে মোক ফেচবুকত চাই আছে প্লিজ পেজটো ফ'ল' কৰিব, আৰু যিসকলে মোক ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, প্লিজ ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিব দেই আপোনালোকে। আপোনালোকৰ ফ'ল' আৰু ছাবস্ক্ৰাইব ভিউৱাৰ্ছৰ ওপৰত নিৰ্ভৰ কৰিয়ে মোৰ ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ। আচলতে যদি নাহে নহয় এই বনাবলৈ মনেই নাযায় তেনেকুৱা হয়, কিন্তু আগৰ ভিডিঅ'টোত ইমানখিনি ভিউজ আহিলে নহয় খুব ভাল লাগিলে। আৰু লগে লগে দুযোৰ কাপোৰ ষ্টাৰ্ট কৰিয়েই দিলোঁ আপোনালোকক দেখাবৰ কাৰণে। আৰু আপোনালোকে মোৰ ভিডিঅ'ত বেছিকৈ চাদৰ মেখেলা ভিডিঅ' চাইয়ে ভাল পায়, হয়নে বাৰু? মই যিবিলাক চাদৰ মেখেলা বনাওঁ খুব কম খৰচত খুব ধুনীয়া এযোৰ ডিজাইনৰ চাদৰ মেখেলা বনাওঁ, যাতে সেই চাদৰ মেখেলাযোৰ পিন্ধি সব অকেজনত পিন্ধিব পৰা হয়, সেই তেনেকৈ বনাওঁ। আচলতে আপোনালোকৰো সুবিধা হ'ব বুলি মই আগবঢ়াই দিছোঁ। আৰু এইটো আছিলে ব্লাউজৰ পিচ দেই, ব্লাউজৰ পিচটো মই তেনেকৈ দুপাহ দিছোঁ, ফুল দুপাহ দুপাহ দি দিছোঁ, হোৱাইট আৰু গল্ডেনত যিহেতু ফুলখিনি দিছোঁ সেইকাৰণে দুটা ষ্টাইলতে দি দিছোঁ। ব্লাউজটো মই চিলাইয়ে দিম বাৰু। আৰু এই কাপোৰযোৰ বনাই আছোঁ, ওচৰতে এজনী কইনা আছে আমাৰ, ভণ্টি এজনী বিয়া, তাইৰ কাৰণেই বনাইছোঁ, তাইক গিফ্ট দিবৰ কাৰণে। ঘপককৈ মনত পৰিলে তাইকটো গিফ্ট এটা দিব পাৰোঁ ন, বনায়ে থাকোঁ যেতিয়া চাদৰ মেখেলা, সেইকাৰণে তাইৰ কাৰণে এযোৰ চাদৰ মেখেলা বনালোঁ। দুদিন লাগিলে আৰু সময়, কাৰণ ঘৰৰ কামখিনি থাকে, তাৰ মাজতে কাপোৰ বনাইছোঁ ভাবকচোন। আৰু এইপিনে চাওকচোন চাদৰ মেখেলাযোৰ কমপ্লিট হৈ গ'ল, আৰু আপোনালোকক দেখাই দিছোঁ এবাৰ কিমান ধুনীয়া লাগিছে। চাওকচোন চাদৰখনৰ গোটেই ভিতৰটো হেভিকৈ দিছোঁ, আৰু এইপিনে এইখন মেখেলাখন দুপাহ ডাঙৰকৈ দিছোঁ, আৰু ছাইডত গোটেই লাইনটোত এপাহ হেপাহ দি ওপৰত বুটা দিছোঁ, আৰু ছাইডত সেয়া দেখিছে ব্লাউজটো, ব্লাউজটোক চিলাই মেলি কমপ্লিট কৰি দিছোঁ, আৰু ছাইডত এটা লেচ পাৰি লগাই দিছোঁ গোটেই কাপোৰযোৰ ৰেড কালাৰত, খুব ভাল লাগিছে ব্লাউজটো, এইটো দেখিছেনে? আৰু পিছ ছাইডটোত মই লেচ এডাল দি পেলাই গোটেই লেচডালতে পিংক আৰু ৰেডত দহি পাতি দিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা বোলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ পৰা ইমান অজু অজু টিক্সত চাদৰ মেখেলা বনাব বিচাৰে যিকোনো, মানে মই জনাখিনি আৰু, তেতিয়াহ'লে আপোনালোকে মোৰ পেজটো আৰু চেনেলটো, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব আৰু ফ'ল' কৰি থ'বলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি পাৰে আপোনালোকে শ্বেয়াৰ এটা কৰি দিব দেই ভিডিঅ'টো। আৰু আপোনালোক সকলো ভালে থাকক, তেতিয়াহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ থাকিল।